আজি ৰাতি হিলে বৰহিলে নুশুনো প্ৰজাৰে মাত, পালি প্ৰহৰীয়া হবে নিদ্ৰা গলে উপজিলে জগন্নাথ। হয়, আজি কৃষ্ণ জন্মাষ্টমী। সমগ্ৰ দেশৰ লগতে মৰিগাঁওতো কৃষ্ণ জন্মাষ্টমী উপলক্ষে বিভিন্ন প্ৰান্তৰ লগতে পশ্চিম মৰিগাঁও শ্ৰী শ্ৰী কৃষ্ণ মন্দিৰত কৃষ্ণ জন্মাষ্টমী উপলক্ষে দুদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিব ওলাইছে জন্মাষ্টমী। পুৱাৰ পৰাই ভক্তগণসকলে শ্ৰী শ্ৰী কৃষ্ণ মন্দিৰ প্ৰাংগণ ভিৰ কৰা পৰিলক্ষিত হৈছে। ঐতিহ্যমণ্ডিত পশ্চিম মৰিগাঁও শ্ৰী শ্ৰী কৃষ্ণ মন্দিৰ 1988 চনত প্ৰতিষ্ঠা কৰা হৈছিল। আজি কৃষ্ণ মন্দিৰৰ আমি 34তম প্ৰতিষ্ঠা দিৱস উদযাপন কৰিছোঁ, তাৰ লগতে জন্মাষ্টমী মহোৎসৱ আমি উদযাপন কৰিছোঁ। এই জন্মাষ্টমী মহোৎসৱ আমি দুদিনীয়া কাৰ্যসূচীৰে উদযাপন কৰিছোঁ। এই দুদিনীয়া কাৰ্যসূচীৰ আজি প্ৰথম দিনাৰ কাৰ্যসূচী পুৱা 5 বজাত প্ৰখ্যাত নামতী বাবুলী কলিতাৰ নেতৃত্বত আৰু ভক্তমান ৰাইজৰ সহযোগত মৰিগাঁও নগৰৰ মাজেৰে প্ৰভাত ফেৰি অনুষ্ঠিত কৰা হৈছে। তাৰপিছতেই কৃষ্ণ মন্দিৰত আনুষ্ঠানিকভাৱে বন্তি প্ৰজ্বলন কৰে আমাৰ মুখ্য উপদেষ্টা বদন চন্দ্ৰ গগৈয়ে। তাৰপিছত ধৰ্মধ্বজা উত্তোলন কৰে অসমৰ বিশিষ্ট ভাগৱত ব্যাখ্যাকাৰক শ্ৰদ্ধাৰ ভোলাৰাম দাস দেউতাই। তাৰপিছতেই আচাৰ্যসকলৰ দ্বাৰা শৰাই স্থাপনৰ নাম প্ৰসংগ কৰা হয়। তাৰপিছত বৰগীত পৰিৱেশন কৰা হয়। ইয়াৰ পিছৰ কাৰ্যসূচী এতিয়া মহাভাগৱত পাঠ অনুষ্ঠিত হ'ব। মহাভাগৱত পাঠ অনুষ্ঠিত হোৱাৰ পাছত বিয়লি 3 বজাত চিত্ৰাংকন প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। সন্ধিয়া 5 বজাত সামূহিক বন্তি প্ৰজ্বলন আছে আৰু সেই তাতেই গৌমাধৱ দলৰ দ্বাৰা কৃষ্ণ কীৰ্তন পৰিৱেশন কৰা হ'ব। 7 বজাত ধৰ্মীয় ভক্তিমূলক নৃত্য ধৰ্মীয় নৃত্য প্ৰদৰ্শন কৰা হ'ব আৰু নিশা 9 বজাত আমন্ত্ৰিত 3টা নামতী দলৰ দ্বাৰা আৰু লগতে বাবুলী কলিতা প্ৰখ্যাত নামতী তেখেতৰ জৰিয়তে উৰে নিশা দিহানাম পৰিৱেশন কৰা হ'ব। ওম শান্তাকাৰং ভুজংগ শয়ানং পদ্মনাভং সুৰেশং বিশ্বধাৰং গগন চদিশং মেঘবৰ্ণং শুভাগমং লক্ষ্মীকান্ত কমল নয়ন যোগীভি ধ্যান গম্যং বন্দী বিষ্ণু ভৱহৰং জন্মে জন্মে কৃষ্ণ চৰণত সবাতিকে ঠাই দিয়ক। প্ৰভু ভগৱন্তৰ ওচৰত আজি জন্মাষ্টমী তিথি বুলিয়ে ইয়াকেই সকলোৱে একত্ৰিত হৈ পালন কৰা হৈছে।